আৰু আৰু এটা হয় কি বীজ আদি কিনাৰ ক্ষেত্ৰতো কৃষক সন্মান নিধিটো আমি আৰু মানুহৰ মাজত জনপ্ৰচাৰ কৰাৰ চেষ্টা কৰি আছোঁ এই বছৰ 7 লাখ এইটো ইনষ্টলমেণ্টত প্ৰায় 7.5 লাখ কৃষকে 2000 টকা পাব যেটো 4 মাহৰ মুৰে মুৰে পায় অহা 4 মাহৰ ইনষ্টলমেণ্টত আমি 13 লাখ লৈকে বঢ়াবৰ বাবে সিদ্ধান্ত লৈছোঁ আমাৰ অফিচাৰ সকলে কাম কৰি আছে বিষয়া কৰ্মচাৰী সকলে কাম কৰি আছে গতিকে কৃষক সন্মান নিধিটোৱেও মানুহক বীজ আদি কিনাৰ বাবে যথেষ্ট সহায় কৰে না কেন্দ্ৰ পৃথক কৰি নকৰি যাতে কৃষক দুটা জাগাত যাব নালাগে ধান ক্ৰয় কেন্দ্ৰসমূহতে আমি সৰিয়হ কিনিবৰ বাবে সিদ্ধান্ত লৈছোঁ তাৰ ফলত আমাৰ ধান ক্ৰয় কেন্দ্ৰ যি 92টা বৰ্তমান কাম কৰি আছে আসাম ষ্টেট চিভিল ছাপ্লাই কৰ্পোৰেচনৰ উদ্যোগত আৰু এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডে 9টা অৰ্থাৎ 91 101 সৰিয়হ কিনা কেন্দ্ৰ অহা এসপ্তাহৰ ভিতৰত কাম আৰম্ভ কৰিব যোৱাকালি 2টা কাৰ্যক্ৰম হৈছে অহাকালি 10টা 15টা এনেকৈ গৈ গৈ এসপ্তাহৰ ভিতৰত গোটেইকেইটা কেন্দ্ৰই কাম কৰিব ধান বিক্ৰী কৰাৰ সময়ত যি ধৰণে এছিষ্ট এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফিচাৰৰ পৰা ফাৰ্মাৰ চাৰ্টিফিকেট ল'ব লাগে সেই ধৰণে সৰিয়হৰ ক্ষেত্ৰতো ফাৰ্মাৰ চাৰ্টিফিকেট ল'ব লাগিব কৃষকসকলে তাৰ নিয়ম ইতিমধ্যে অৱগত আৰু সেই ধৰণে তেওঁলোক এতিয়া আগবাঢ়ি যাব পাৰিব আমি কিনা সৰিয়হসমূহ আমি নাফেডক বিক্ৰী কৰিম আৰু নাফেডে আমি যিসকল কৃষকৰ পৰা সৰিয়হ কিনিম তেওঁলোকৰ বেংক একাউণ্ট নম্বৰ আমি নাফেডক দি দিয়াৰ লগে লগে সৰিয়হ দিয়াৰ উইদিন 3 ডেইজ তেওঁলোকৰ বেংক একাউণ্টত এই ন্যূনতম সমৰ্থন মূল্য জমা হ'ব মই অসমৰ কৃষক সমাজক আহ্বান জনাম যে আপোনালোকে যি ব্যৱসায়িক বা মধ্যভোগীক বা ঘৰুৱা আমাৰ ধান বনা মিলসমূহত 4,400 টকাত এতিয়ালৈকে যি ধান সৰিয়হ বিক্ৰী কৰি আহিছিলে সেই সৰিয়হ যাতে আপোনালোকে 5,400 টকাত ৰাজ্য চৰকাৰৰ প্ৰকিউৰমেণ্ট চেণ্টাৰত আপোনালোকে বিক্ৰী কৰে এই বছৰ আমি প্ৰায় 45 লাখ মেট্ৰিক টন কিনাৰ বাবে সাজু হৈছোঁ কিন্তু অসমত যিহেতু এইবাৰ প্ৰথমবাৰ আমি এই কাম হাতত লৈছোঁ গতিকে মই ভাবোঁ যে আমি যদি 2,00,000, 3,000, 5,000 মেট্ৰিক টনেদিও যদি আৰম্ভ কৰিব পাৰোঁ ই এটা ভাল আৰম্ভণি হ'ব আৰু তাৰ পিছত অহা বছৰ তেতিয়া আমি ইয়াক আৰু বেছি জনমুখী কৰিবলৈ সক্ষম হ'ম অসমৰ কৃষকসকলক আমি প্ৰথম ধানেদি আৰম্ভ কৰিছিলোঁ এতিয়া আমি সৰিয়হৰ ন্যূনতম সমৰ্থন মূল্য দিয়াৰ বাবে আগবাঢ়িছোঁ আৰু খুব কম সময়ৰ ভিতৰতে দুগ্ধ পালকসকলকো আমি প্ৰতি লিটাৰ গাখীৰৰ বিপৰীতে 5 টকাকৈ আমি তেওঁলোকক সমৰ্থন মূল্য অতিৰিক্তকৈ দিয়াৰ বাবে আমি যি ব্যৱস্থা ল'বৰ কাৰণে এক প্ৰকাৰ আমি সিদ্ধ লৈছিলোঁ তাকো কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত আমি আগবাঢ়িম অৰ্থাৎ ধান আৰু সৰিয়হ আমি কিনাৰ ক্ষেত্ৰত আগবাঢ়িলোঁ এতিয়া আমি তৃতীয় দুগ্ধ পালকসকলক প্ৰতি লিটাৰত 5 টকা কৰি ৰাজসাহাৰ্য দিয়াৰ বাবে আমি আগবাঢ়ি যাম অৰ্থাৎ আমাৰ উদ্দেশ্য হ'ল যে অসমৰ অৰ্থনীতিৰ প্ৰাথমিক যিটো ক্ষেত্ৰ কৃষি ক্ষেত্ৰ বুলি আমি কওঁ এই কৃষি ক্ষেত্ৰখনক যাতে আমি আগুৱাই লৈ যাব পাৰোঁ মূলত আজি আপোনালোকক এই ভাল খবৰটো দিয়াৰ বাবে মই নিমন্ত্ৰণ জনাইছিলোঁ আৰু মই আশা কৰোঁ যে আপোনালোকৰ জৰিয়তে আমি উদ্যোগৰ কথা পিছত চিন্তা কৰিম কৃষকৰ কথা আগত চিন্তা কৰিব লাগিব গতিকে উদ্যোগে যদি উদ্যোগ চলাব খোজে কৃষকক ন্যূনতম সমৰ্থন মূল্য দিবই লাগিব
ন্যূনতম সমৰ্থন মূল্য অবিহনে কোনোবাই যদি কৃষকৰ পৰা বয় বস্তু সংগ্ৰহ কৰে সেইটো কৃষকক শোষণ কৰা হিচাপে ধৰা যায়। গতিকে এইটোক আনএথিকেল বুলি কোৱা যায় আৰু মই বিশ্বাস কৰোঁ যে অসমৰ যিসমূহ অসমৰ যুৱকে এনেকুৱা মিল বনাইছে তেওঁলোকে আনএথিকেল কাম ইউজুৱেলি নকৰে। আমি ধানৰ ক্ষেত্ৰতো আজি চৰকাৰে আমি 2040 টকা দিয়াৰ লগে লগে এতিয়া প্ৰাইভেট ধান বনা মিলবিলাকে কৃষকক 2300 টকাকৈ দি আছে। গতিকে চৰকাৰৰ বজাৰত চৰকাৰে ইণ্টাৰফেয়াৰ কৰাৰ উদ্দেশ্য এইটোৱেই থাকে যাতে কৃষকসকলে তেওঁলোকৰ চৰকাৰৰ ধান কিনাটো গৌণ হৈ যায়, কাৰণ চৰকাৰটো কাৰো লগত কম্পিটিশ্যন নাই। কিন্তু মাৰ্কেট ইণ্টাৰভেনশ্যনৰ কাৰণে কৃষকে বজাৰত উচিত মূল্য পোৱা আৰম্ভ কৰে। যেনেকৈ যোৱা 3 বছৰ আগত 1200 টকা পাইছিল ধান বনা মিলে, কৃষকক 1200 টকা দিছিল, এতিয়া 2300 টকা দিছে তথাপিতো লাভ কৰি আছে, সেইটো হ'ল কথা। আমি ক্ৰয় নকৰোঁ, সমবায় সমিতিসমূহক যিসকলে গাখীৰ বিক্ৰী কৰিব সমবায় সমিতিসমূহক আমি তেওঁলোকৰ পৰা লিষ্ট লৈ কৃষকৰ বেংক একাউণ্টত আমি টকাটো জমা দিম। তাৰ এটা প্ৰক্ৰিয়া বনি আছে, খুব কম সময়ৰ ভিতৰতে এই প্ৰক্ৰিয়াটো নিৰ্মাণ হ'ব।